যোৱাকালিৰ পৰা ভাল খবৰটো আমি ধাৰাবাহিকভাৱে আমাৰ নিজে দিন অসম নৰ্থ ইষ্টৰ দৰ্শক আমি জনাই আহিছোঁ আৰু ৰিয়ান পৰাগৰ দেউতাকৰ লগত কথা পাতিছোঁ আৰু ৰিয়ান পৰাগৰো গোটেই দুহেজাৰ এক চনৰ যেতিয়া দহ নৱেম্বৰত তেওঁৰ জন্ম হৈছিলে গুৱাহাটীৰ সেই সময়ত ইণ্টাৰনেশ্যনেল হস্পিটেল আজিৰ এপ'ল' হস্পিটেলত আৰু তেতিয়াৰ পৰা তাৰপিছত কেনেধৰণে খেলিলে দুই বছৰ বয়সত এনে ফ্ৰেলে মালিগাঁৱত দেউতাকৰ মাকে যিহেতু তাতেই চাকৰি কৰিছিল তাতেই ফিল্ডত খেলিছিলে তাৰপিছতে নেহৰু ষ্টেডিয়ামত খেলিছিলে আৰু এই মুহূৰ্তত আমি নেহেৰু ষ্টেডিয়ামত উপস্থিত আছোঁ আমাৰ লগত উপস্থিত আছে দুগৰাকী অসমৰ আগশাৰীৰ খেলুৱৈ অসমৰে সৰ্বাধিক যি উইকেট লোৱা অৰ্লেন কোঁৱৰ প্ৰায় এসত্তৰখন প্ৰথম শ্ৰেণীৰ ক্ৰিকেট খেলিছে ৰঞ্জিত ট্ৰফীৰ মেচ খেলিছে অৰ্লেণ্ড কোঁৱৰ আছে ৰঞ্জিত মালি আছে মই অৰ্লেন কোঁৱৰকে সুধিছোঁ আপোনাৰ ল'ৰাও এতিয়া বৰ্তমান খেলি আছে বাংলাদেশত খুব ভাল পাৰফৰ্মেঞ্চ দিছে সিও এদিন ইণ্ডিয়া টীমত খেলক ৰিয়ান পৰা সম্পৰ্ক কি ক'ব ৰিয়ান পৰা আমাৰ প্ৰথমবাৰৰ কাৰণে মেইন স্কেনত সোমাইছে এই টি টুৱেণ্টি ইণ্ডিয়া টীমত আৰু এইটো ধৰক এতিয়ালৈকে ডেবিউ কৰা নাই ইয়াৰ পৰা এনেকুৱা এটা মই তাক দেখিছোঁ সৰুৰ পৰা ক্ৰিকেট খেলা দেখিছোঁ দেউতাকেও তাৰ লগত লাগি থাকে মাকো লাগি থাকে তাৰ মেণ্টেলি বহুত ষ্ট্ৰং হয় লাষ্ট ই এনেকৈ পাৰফৰ্ম কৰা নাছিলে কিন্তু সি মেণ্টেলি ইমানেই ষ্ট্ৰং ইমানেই প্ৰেক্টিচ কৰে সি গতিকলে সেই বস্তু সি দেখালে বাৰু বহুত ৰাণ কৰি পেলাই আই পি এলত আৰু এতিয়া ইণ্ডিয়াতো ই যদি তাৰ মেইন টিমত খেলে নিশ্চয় ৰাণ কৰিব অকণমান আপোনাৰ ল'ৰাটোৰ কথা সুধিছোঁ বাংলাদেশত চেঞ্চুৰী মাৰিছে অকণ জনাওকচোন অঁ সি তার নাম জুলিয়ান কুঁয়র হয় ই বর্তমান আসাম ক্রিকেট একাডেমিত আছে আজি দুই পর তাতে তার কোচ কোচরপা আরম্ভ করে সকল খেয়ে পড়াশোনা তো দিয়ে তার থার্টি প্লেয়ার্স আছে এবার হি আন্ডার সিক্সটিন স্টেট খেলিছে খেলি পেলে রান করেছে ওয়ান সিক্সটি টু এটা মারিছে বাংলাদেশ গোল বাংলাদেশ তো হান্ড্রেড এটা বাড়িছে নাইনটি টু নট আউট আছে সিও যদি ভালকে প্র্যাকটিস করে আর তার সি মেণ্টেলি যদি ষ্ট্ৰং হয় ই আনৰ নিচিনা হয়তো সিও আগবাঢ়ি যাব পাৰিব সেইখিনি বস্তু সি নিজে চাব লাগিব এতিয়া তাৰ কাম হয় আমিতো ক'বই পাৰোঁ বাকী এতিয়া যি কৰে সি তাতে যিখিনি ইনষ্ট্ৰাকশ্যন দিয়ে তাত এতিয়া ভাল হৈছে ডাইটিচিয়ানো আহিছে ইয়াৰ মেণ্ মেণ্টেল টাফনেছৰ কাৰণে এগৰাকী তাত নিয়োগো কৰিছে গতিকে এতিয়া দেখিছোঁ তেওঁলোকৰ লগত মই কথা পাতি বহুতখিনি দেখিছোঁ মেণ্টেলি এতিয়া বহুত ষ্ট্ৰং হৈছে এতিয়া ৰাণ কৰিব পৰা হৈছে আগৰ নিচিনা নহয় আৰু এতিয়া যি ৰিকুৱেষ্ট কৰিছে আপোনাৰ তই ডাইটিচিয়ান মই তেওঁলোকৰ লগত কথা পাতি তেওঁলোকে কৈছে যে আগতে আমাৰ যিখিনি ভাগৰ লাগিছিলে যিখিনি সেইখিনি ভাগৰ নালাগে বা ভাগৰ লাগিলে সোনকালে ৰিক'ভাৰী হয় সেইটো বস্তু আমি মই আমিয়ে মই প্ৰায়ভাগ বাহিৰতে খেলিলোঁ সেইখিনি আমাৰ লগত আগৰ পৰা আছিলে এই বস্তু আমি অনুভৱ কৰিছিলোঁ লাগে দিছে অসম ক্ৰিকেটে দেৱজিত নন শইকীয়াকৈ চব এৰেঞ্জ কৰিছে তেওঁলোকৰ টিমে গতিকে অকল জুলিয়ান বুলিয়েই নহয় বহুতখিনি ল'ৰা আছে এতিয়া আগবাঢ়ি যাব পাৰিব আৰু ৰিয়ানৰ নিচিনাকৈ জুলীয়াৰ ল'লে আমি শুভেচ্ছা জনালোঁ আকৌ এবাৰ আমাৰ দশকক কৈছোঁ যে অৰ্লেন কোঁৱৰে অসমত সৰ্বাধিক উইকেট দখলকাৰী প্লেয়াৰ ছেভেণ্টি ওৱান ফাৰ্ষ্ট ক্লাছ মেচ খেলিছে অৰ্লেন কোঁৱৰ স্পিনাৰ বুলি ক'লে সকলোৱে জানে প্ৰায় তিনিটা দশক তেওঁ অসমৰ অকল ৰঞ্জিত ট্ৰফীৰ মেটছে খেলিছে গতিকে অৰ্লেনক আমি তিনিচুকীয়া দলত থাকে বহুত দিনৰ মূৰত গুৱাহাটীত পালোঁ আৰু ৰিয়ানে যেতিয়া জিম্বাৱে দলত পাইছে আমি অৰ্লেনকো সেই সময়ত গুৱাহাটীত পালোঁ ভাল লাগিলে আমাৰ লগত ৰঞ্জিত মালি আছে ৰঞ্জিত মালি চিনিয়ৰ প্লেয়াৰ কিন্তু এতিয়া ৰিয়ানৰ লগত তুমি এই টিমটোতো আছা ৰঞ্জিত ট্ৰফীৰ টীমত অকণমান জনোৱা মই ইণ্ডেনছ খেলা অহাৰ পিছত লাষ্ট মানে টু থাউজেণ্ড এইটিৰ পৰা কণ্টিনিউ অসম টিমৰ লগত আছিলোঁ আৰু ৰিয়ান ৰিয়ানৰ লগতো খেলিছোঁ ৰিয়ান আণ্ডাৰ ৱৰ্ড খেলিছোঁ মই কিন্তু ৰিয়ান যে টিমত পাইছে ইণ্ডিয়াৰ টীমত পাইছে বহুত প্ৰাউডৰ কথা আমাৰ অসমৰ কাৰণে ফাৰ্ষ্ট প্লেয়াৰ যোন এজ এ আছামিজ মানে ইণ্ডিয়া ৰিপ্ৰেজেণ্ট কৰিছে আৰু মই এইটোৱে কওঁ ৰিয়ানত মানে এক্সট্ৰা অৰ্ডিনাৰী মানে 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 ইণ্ডিয়া খেলিবৰ কাৰণে যি লাগে চব বস্তু আছে তাত তাত বছ মই ভাওনা এইটোৱে কওঁ যে সি চাঞ্চ পাওঁ খেলিবৰ কাৰণে প্লেইং ইলেণ্ট পাওঁ আৰু সি যে ফাইটাৰ মানে মানে এই অকলে মেচ জিকাব পাৰে আপুনি চবেই চাইছে ওৱান ডে চাইছে টি টুৱেণ্টি চাইছে আৰু আমাৰ অসম টিমত অকলেই লৈ গৈ আছে এজ এ বেটছমেন অকলে লৈ গৈছে অসম টীমক মই ক'ব বিচাৰিছোঁ ত' মানে বহুত প্ৰাউডৰ কথা আৰু মই তাৰ আণ্ডাৰটো খেলিছোঁ তো মই এইটো ভাবোঁ তাৰ ফিউচাৰটো বহুত লম্বা আৰু বহুত আগত যাব আৰু খেলা মই ফিফটিটি থ্ৰী ফাৰ্ষ্ট ক্লাছ মেচ খেলিছোঁ মানে টু থাউজেণ্ড এইটৰ পৰা টু থাউজেণ্ড টেনলৈ অসমত খেলিছোঁ আকৌ টু থাউজেণ্ড ইলেভেন টু থাউজেণ্ড ছেভেণ্টিল ইণ্ডিয়ান ৰে'লৱেজ খেলিছোঁ আকৌ অসমত আহিলো টু থাউজেণ্ড এইটিন পৰা টু থাউজেণ্ড টুৱেণ্টি ফ'ৰলৈ খেলিলো মই ডাঙৰ প্লেয়াৰ লগত খেলা অভিজ্ঞতা মই চব ইণ্ডিয়াৰ প্লেয়াৰ লগতে থাকিছোঁ ইণ্ডিয়াৰ মুৰলী কাৰ্তিক জে পি যাদৱ চেৰাজ খোণাৰকাৰ মহেশ ৰাৱাট কৰণ শৰ্মা মই অলম'ষ্ট ইণ্ডিয়া টীমৰ মানে চব প্লেয়াৰ গতে আছিলোঁ ইণ্ডিয়া ইণ্ডিয়ান টিমত মানে ছয় সাত বছৰ তো আৰু জানো মানে যোনটো মাইণ্ডছেট হ'ব লাগে মানে এতিয়া ইণ্ডিয়া খেলিবৰ কাৰণে ডেফিনেটলি ৰিয়ান দাস আৰু চব চবচে ডাঙৰ কথা কি যেনেকৈ প্ৰিপেৰেশ্যন কৰিছে চবচে ডাঙৰ ক্ৰেডিট গৈছে পৰাগ দাস যেনেকৈ সি লাগি আছে লাগি কেনে কৰাইছে মানে বহুত ডাঙৰ কথা মানে এইটো মই কৈছোঁ তো মই এইটোৱে ক'ম কংগ্ৰেছ দিছোঁ মই আনক ফেমিলিক দিছোঁ আৰু মহানা কেটোৱেবোৰক আগত যাই কিনে পাৰফৰ্ম কৰে অসমৰ নামটো আৰু আগত লৈ যাওঁ মই এনেকুৱা এটা প্ৰশ্ন থাকি গ'ল যে যিসময়ত আপুনি খেলি আছিলে সেই সময়ত আপোনাৰ লগত আৰু কোন কোন প্লেয়াৰ আছিলে ইছজনেই হওক বা এই গোটেই আমাৰ ডমেষ্টিক চাৰ্কুলত ডাঙৰ ডাঙৰ ৰঞ্জিত মালিয়ে কোৱা মতে ময়ো ইণ্ডিয়ান আইডলছ খেলিছিলোঁ তেতিয়া আমি সকলোখিনি কৰণ চৌপা সঞ্জয় গংগাৰ মুৰলী কাৰ্তিকৰ লগত খেলিছোঁ আপোনাৰ জে পি যাদৱ তাৰপিছত কাৰ্তিক আৰু ৰঞ্জিত খেলি থাকোঁতে ধনজি খেলটো গোটেই তেখেতলোকে আছিলে কাৰ্তিক আছিলে য'ত এগেইনষ্ট টিমৰ আমি একেলগে হৰভজন সিং আপোনাৰ সেইখিনি সময়ত য়ুৱৰাজ য়ুৱৰাজক মই প্ৰথম বোলা আউটো কৰিছোঁ এবাৰ সেইটো ভাল লাগে মোৰ মনত পৰিলে মানে কি হয় আমি ভাবোঁ যে তেতিয়া বহুত আমি উইকেট লৈছিলোঁ বা হেৰি কৰিছিলোঁ আৰু অলপ আপুনি কষ্ট কৰিব লাগিছিলে সেইখিনি সময়ত সুবিধা নাছিলোঁ যে আমি সুবিধা উলিয়াই ল'ব লাগিছিলে আমি কাক কাক আউট কৰিছে আপুনি যেনেকৈ যুৱৰাজক আউট কৰাৰ কথা ক'লে অঁ হিৱৰাজ কাৰ্তিক বহুতখিনি এনেকুৱা আছে মই পাহৰিছোঁ এতিয়া বহুতখিনি আছে মোৰ মানে এটা স স্বভাৱ আছে মই কেতিয়াও ফটো নেমাৰোঁ আৰু মোৰ মনত নাথাকে কথা পাতি নামবিলাক পাহৰি যাওঁ বহুতৰ লগত খেলিছোঁ ভাল লাগে তেওঁলোকৰ পৰা বহুতখিনিক কেনেকৈ মেণ্টেলি ষ্ট্ৰং হ'ব লাগে কেনেকৈ প্ৰেক্টিচ কৰিব লাগে সেইখিনি বস্তু এতিয়া আমি নিউ নতুন প্লেয়াৰৰ ভিতৰত ৰিহা নহয় সেইটো বস্তু দেখিছোঁ সি যিখিনি সি আগুৱাই যাওঁক সি খেলক আমাৰ অসমৰ দুৱাৰখন মুকলি কৰিছে আৰু আমাৰ অসম ক্ৰিকেট এছ'চিয়েচনৰ সকলো মেম্বাৰ্চন্য়বাদ জনাইছোঁ তেওঁলোকেও বহুতখিনি কষ্ট কৰিছে আমাৰ অসমৰ পৰা যাতে মেনছ হওক ৱমেন্স হওক খেলক আৰু দুগৰাকী এতিয়া ওলাই গৈছে আৰু ওলাব গতিকে বহুত ভাল লাগিছে ৰিয়ানক শুভেচ্ছা জনাইছোঁ ৰিয়ানৰ ফেমিলীক শুভেচ্ছা জনাইছোঁ যাতে তেওঁ আৰু ভালকৈ খেলি যাওক সেইটোৱে আমাৰ ধন্যবাদ জনালোঁ দুয়োজনক থেংক ইউ এয়া আছিলে ৰঞ্জিত মালি আৰু অৰ্লেন কোঁৱৰ তেওঁলোকে খুব সুন্দৰকৈ আমাক জনালে আমিও ক্ৰীড়া সাংবাদিক হিচাপে দুয়োজনকে বহুত তেওঁলোকৰ খেল দেখিছোঁ গুৱাহাটীতে হওক বা গুৱাহাটীৰ বাহিৰতে হওক গতিকে আজি লগ পালোঁ মই এটা কথা জনাই থৈছোঁ যেনে যেনেকৈ পৰাগ দাসৰ ল'ৰা ৰিয়ান পৰাগে ইণ্ডিয়া টীম পালে জুলিয়ান কোঁৱৰ অৰ্লেন কোঁৱৰৰ ল'ৰা তেওঁ আহি আছে কিন্তু কাৰণ তেওঁ ইণ্টাৰনেশ্যনেল এটা টোৰলৈ গৈছিলে বাংলাদেশলৈ অসম দল এটা গৈছিলে এনে এক্সপজাৰটোৰ তাত কিন্তু তেওঁ চেঞ্চৰী মাৰিছে নাইণ্টি ওৱান নট আউট আছে গতিকে তেওঁৰ যিটো খেলৰ ধাৰণ এতিয়া ধুনীয়াকৈ দাইটিছিল নিউট্ৰিচিয়ান সকলোখিনি পাইছে অনুশীলন কৰি আছে একাডেমীত আছে গতিকে জুলীয়ানো ভৱিষ্যতে অসম দলক প্ৰতিনিধিত্ব কৰক কৰিয়ে আছে তেওঁ ৰঞ্জিত ট্ৰফী খেলক আৰু টিম ইণ্ডিয়াকো প্ৰতিনিধিত্ব কৰক আমি শুভেচ্ছা জনাইছোঁ এই মুহূৰ্তত ৰিয়ান পৰাগে যিহেতু জিম্বাবুত ছয় ছয় জুলাই সাত জুলাই দহ জুলাই তেৰ জুলাই চৈধ্য জুলাই পাঁচখন মেটছ খেলিব গতিকে খেলৰে খেলৰ সুবিধা পাওক মূল মূল একাদশত আৰু তাতেই ডেবিউ মেটচতে তেওঁ চেঞ্চৰী কৰক কাৰণ কিয় দিল্লী কেপিটেলছৰ লগত তেওঁ এইটি ফ'ৰ নট আউট আছিলে গতিকে আৰু চাৰিটা বল পোৱা হ'লে চেঞ্চৰী হৈ গ'ল হয় গতিকে তেওঁৰ কেপাচিটি আছে ৰঞ্জিত মালিয়ে কোৱাৰ নিচিনা আৰ্মছত যথেষ্ট শক্তি আছে অন দ্য স্পট তেওঁ ব'ল অভাৰ বাউণ্ডেৰী মাৰিব পাৰে গতিকে গুৱাহাটীতো তেওঁ সেই খেল দেখুৱাইছে ফৰ্টি এইট তেওঁ আউট হৈ গ'ল অৱশ্যে এই লাষ্ট মেচখনত